Oh, mas sayang sama lagi. Mana bagi bisa. আজি এতিয়া সকেডিং ফিল্ডৰ পৰা উঠি কালি ৰাতিটো আমাৰ মামলাখিনি দেখিলে কেনেকা কি হল এতিয়া চাহ খাব আহিছো আমি গীতা আজি প্ৰীতম ঘৰত যামগে বুলি কৈছে কি হয় পিছত দেখা যাব তক লাল চাহ ৰাতিপুৱা এতিয়া লাল চাহ খাব লাগে ৰাতিপুৱা চাহ তাহ খাই এতিয়া আমি বেগ পেকিং কৰি আছো ইয়াৰ পৰা যাম আমি স্পোখাপ তাত চাইকেল টাইকেল অলপ দেখাই মেলি যাম দেখ চিধা শিৱসাগৰ আৰু আজি আমাৰ এজন লগৰ বিদায় মাগিব এফালে প্ৰীতম কুমাৰ গগৈ ইয়াৰ অৱস্থাটো ইমানে বেয়া মানে ইয়াৰ চাইকেলখন দেখাই লওঁ ফাৰ্ষ্টত আগতেও দেখাইছো বাৰু ইয়াৰ চাইকেলখন চাওক কুকুৰ পোৱালি এটা সোমাই আহিলে আমাৰ ৰুমলৈ ইয়াৰ চাইকেলখনৰ অৱস্থাটো চাওক মানে বেগ চেগ নাই মানে চাইকেলখনৰ অৱস্থাই বেলেগ মানে চাওক ইয়াক কোনোবা পাৰিলে অকণমান সহায় কৰিব ল'ৰাটোক দেই আৰু ইয়াৰ এতিয়া জোতাযোৰ ৰখাইছো ইয়াৰ এটা জোতাযোৰ ৰখাইছো জোতাযোৰ ৰখাই দিছো ইয়াৰ বেগ নাই কাৰণে জোতাযোৰ দি ভৰিটো ৰখাই মানে ভৰিটো চুচুৱাই দি ভৰিটো নহয় ভৰিটো চুচুৱাই মেলি ৰখাই এই ভৰিটো ৰখাইছো ইয়াৰ জোতা চাওক অৱস্থা কোনডোখৰত এইয়া চাওক ফুটা ওলাই গ'ল একদম অৱস্থা বেয়াটো ই মানে ঘৰ গৈ পাবনে ঠিক নাই আৰু ভৰিত মানে একদম আপোনাৰ কি কয় তেজ ওলাই গ'ল বোলে এটা আঙুলি দেই বেচাটো যাবি আৰু ন কেনেকুৱা লাগিলে এক্সপেৰিয়েঞ্চটো কওক হা এনেকা চাইকেল ফুল টিপ পুৰা মজা অঁ আৰু নেক্সট আহিবি নাই নেক্সট ছিজন নেক্সট ছিজন আহিম একদম ভালকে একদম পুৰা মজা চাইকেল লৈ মেলি নিজে ল'ম অঁ মজা ন তো এতিয়া বাই বাই দিওঁ তোক অকে অ' ফাইনেলি অকণমান চাইকেলখন ধুই লওঁ পুৰা লেতেৰা হৈ আছে চাওক ইয়াৰ পৰা ডাইৰেক্ট স্পৰ্শাপ গৈ আমি শিৱসাগৰ যাব আছে অকণমান ধুই মেলি লওঁ পাৰিলে তাত অকণ মেৰামতি কৰিব লাগিব দুই তিনিমান পানী মাৰি ল'লেও বহুত পুৰা লেতেৰা মানে একদম অৱস্থা নাই মানে চাইকেলৰ যাম সিধা আছে দেই শিৱসাগৰ আৰু প্ৰীতম যাব ৰাইট চাইডে প্ৰীতম হ'ব কয় বাই বাই দে ভালকে যাবি এই আমাৰ পৰা গুচি গ'ল আৰু কি ক'বা চানো কি ক'বা উপায় নাই উপায় নাই চিধা যাম এতিয়া পাঁচ আলি পাম তাৰপিছত এইফালে শ্বৰ্ট হ'ব এইফালে প্ৰীতম যাব পটকে আমি বাই কুল ৰাইডে একদম চচমা তচমা পিন্ধি চাওকচোন চাইকেলখনো চাওক তাৰপিছত এইবাৰ মানে এইটো ৱাৰ্ম আপ আছিলে ইয়াৰ ইমানতে অকে ৱাৰ্ম আপ কৰিলোঁ হেপি জাৰ্ণি হা অকে বাই বাই মানে আমাক দুইটাই বিদায় দিলে চানুৱে ইয়াত ঘপককে আহি ডিচিশ্যন লৈ ল'লে এতিয়া ঘৰলৈ গুচি যায় বোলে একো চাৰপ্ৰাইজ নাই বেয়া লাগিছে দেই বেয়া লাগিছে ইটো গৈ আছে ইয়াক যাব দিছো কাৰণ ইয়াৰ চাইকেল টাইকেল অকণমান প্ৰব্লেম হৈ আছে কিন্তু ইয়াৰ এখনে চাইকেল লৈ মানুহটো এডাল হৃষ্ট পুষ্ট মানুহ না ভৰি বিষাইছে না কিবা এই একো কাম নাই ব'লা ব'লা ইও যাব আমাৰ লগত ই নাযায় বাৰু ইয়াক বিদায় দিছো অকে প্ৰীতম তোমাক বাই বাই দিলো হা ফাইনেলি ডিচাইড হৈ গ'ল ইয়াৰ লগত মানে প্ৰীতমৰ লগত মানে চানু যাব আমাৰ উপায় নাই এতিয়া গগৈ আহোঁ মই অকলে তিনিখন ডিষ্ট্ৰিক্ট আৰু কভাৰ কৰিব আছে আমি এই বেয়া লাগিছে বে চানু নাই এতিয়া চাওক এই বেগ খুলিছে নিজৰ তাত পেকিং কৰিব বেয়া লাগিছে আৰু দুজন গুচি গ'ল বেয়া লাগিছে বে বেয়া লাগিছে বে ইমান দিন ইমানতে কটালোঁ ঘৰ পোৱালৈকে লগতে যাব লাগিছিলে ইয়াৰ প্ৰব্লেমটো বাৰু চবেই গম পাইছে কৈছোৱেই অলৰেডি তাই বোলে ভৰিয়ে টনা নাই বোলে ই এথলেটিক্স প্লেয়াৰ হয় ভৰিয়ে টনা নাই ৱাৰ্ম আপত ন এথলেটিক প্লেয়াৰ মিনছ একো হ'ব নালাগে গম পাইছে নাই বমি আহি যাব লাগে তেতিয়াও এৰিব নালাগে অকে ইহঁতে পেকিং চেকিং কৰি এতিয়া যাব তাৰপিছত আমি দুটা ইহঁত এফালে যাব চিধা চিধি ডিব্ৰুগড়ৰ পৰা আমি এফালে যাম পাঁচআলি ওলাম শিৱসাগৰ যাম অকে ইয়াক পেকিং চেকিং কৰি মেলি আমি এতিয়া পঠিয়াই দিওঁ ইহঁতক ভালকৈ তোমাৰ মোবাইল
ইহত দুটা এতিয়া মামা যাব নাইকিয়া হৈ যাব চাব অকমান পিছতে ঘপককে নাইকিয়া হৈ যাব রাস্তা পৰা দুজন মানুহ আমি দুজন গৈ থাকিম ওকে লাস্ট বাই বাই আৰু ন তো আজি আমি দুইজন আহি আছো নদাই ভদাই সেম জার্সি পাংসুপাস চ্যালেঞ্জ জিন্দাবাদ তো সব আজি আমার পাসপোর্ট আগফালেও দুজন নাই অকল আমি দুজনে শিবসাগর অভিমুখে আহি আছো দূরনি পাহাড়তে জীবিকা বিচারতে জীবনে কিনো পালে মিঠা হাগি দিয়ে দি শহরের বাটে ঘাটে আজি পথারে মাতে আজি পাহাড়ে মাতে মাতে সেউজে রিঙিয়ায় অকমান মেরামতি করল আমি ইয়ারপরা আক এফালে শিবসাগর গুছি যাব লাগবে দুইজনে আহি আছো কন্টিনিউ তো অল্প সাইকেল মেরামতি করল অল্প টান টান লাগছে তো তেল টেঙা দি মেলি মজা করে গিয়ে থাকিম আক তো আগত চাব লওয়া কেটে মানে কিনা একটা পাই আছে কি পাই আছে না জানো পুরা পাইছে ফর্ম উঠে মারিছে দৌড়ছে কিনা একটা তো আছে ও ভাই কি আছে কি আছে বান্দর বান্দর মারিছে নাকি হ্যাঁ গুলতি লো আছে নাকি হাইওয়েত এনে মানে অযথা আমি এঘন্টা এনে খরচ করলো 20 কিলোমিটার মানে এক্সট্রা গুছি গলো মানে বেলেগ এফালে পঠিয়ে দিলে এই রাস্তায় আমি গেছিলো অল্প আগতে আকো আহি মানে এই রাস্তায় ঘুরি মেলি এপা গাঁওয়ের ভিতরে আকো এই রাস্তায় উলালোহি মানে তো এনে মানে এক ফুলনি মানে বাগিচা হয়ে গেল গোটে তো শিবসাগরে আহি থাকতে মজা প্লেস এটা পালো একদম আমার গছখিনি চক এইফালে গছখিনি ডালখিনি গৈ এইফালে যেনেকে আমি দিহিং পাটকাই পৰা আমি দুলিয়াজান আৰু ডিগবৈ রাস্তাটো যেনেকে আছিলে মোৰ আগৰ ভিডিওটো দেখা পাইছিলে তেনেকৈ একদম মজাকৈ রাস্তাটো একদম পুরা বেৰি ধৰি থৈছে মানে একদম পুরা চালি দি থৈছে বুলি কব পাৰি মানে পিছদে রাস্তাটো তো ভাল লাগিছে ইয়াতে অলপ আমি এতিয়া জিৰণি লৈ ললোঁ দুইটাই অলপ জিৰণি লৈ ইয়াৰ পৰা আৰু 40 কিলোমিটাৰ মান আছে শর্টকাট মারিল মজা রাস্তা এটা দি তো এটা ইয়ার গিয়ে থাকি আজি নদীয়ে মাতে মেমা জুড়িয়ে মাতে উড়ি যা মনরে সরায় মজাকে বহুত দিনের মূরত মার্বল খেলা দেখিল মারা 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 এটা কাম এটা ধর মো মাই দিন দিয়া মারাসুন মই এটা এটা মাই থৈ যাও কোনটো মাই লাগে এই গফন হম মাৰ্বল মই একেবাৰে চুইয়ে পোৱা নাই জীৱনত এতিয়া চুই দিয়ক মাৰ্বল হয় নেকি লাগে
ইহতে এতিয়া আমাৰ চাইকেল চলাইছে ভাইটিটোক চোৱা ও একদম ৰাইডাৰ ৰাইডাৰ তুমি মই ধৰি আছো ধৰা চোৱা উঠি লোৱা উঠি লোৱা এই যে এইয়া তুমি এই যে যাব এই যে এইয়া এ ফাইনেলি পাই গ'ল এটা হাঁহি এইফালে ৰাইডাৰ ইঅ কৈ যায় ইঅ এনেকে দেখাই যায় হাঁহি এটা মাৰি দিছে হিহিকে হাঁহি এটা ভাইটি তোমাৰ নামটো কি তোমাৰ ভাই আপোনাৰ কোনে গান গাব জানা গান গান লাহেকে বেগ মই লাহেকে এ মা বল তোমাৰ খলক খলক কৈ আছোঁ তুমি জিকি আছা মানে ন সবে জিকি হাইছে কোন এইজন হাই আছে ঘৰ ঘৰত মাৰ্বলবোৰ দেখিলে কিবা কোৱা নাই লুকুৱাই থোৱা নাই মাৰ্বলবোৰ আমি আগতে কি কৈছিলো বটলত ভৰাই মেলি যদি মাহঁতে মানে মাৰ্বলখিনি পেলাই দিয়ে বটলত ভৰাই বটলটো মানে মাটিত মানে পুতি থৈ দিওঁ ঘৰত মানে মাহঁতে গম নাপাবলে দেই ভাল লাগিলে দেই অকে গৈ থাকো দেই জয় অসম বুলি চাই দিয়া জুইছে মজা তো চাওক আমি এইফালৰ পৰা আহি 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 ফাইনেলি ইয়াত পালোহি তো এতিয়া আমি শিৱসাগৰ যাব হ'লে আমি এইফালে গ'লেও নহ'ব এইফালেতো যাবলৈ বহুত অসুবিধা এতিয়া আমি মথাৰিয়ে মথাৰিয়ে যাব লাগিব এইফালে একদম মানে অফ ৰোড বুলিয়ে ক'ব পাৰি হাফ হাফ একবাৰ দেখাই থৈ আহোঁ চাইকেল তাত থৈ দিছোঁ পুৰা মাথাৰিয়ে মাথাৰিয়ে যাব লাগিব মানে অৱস্থা কাহিল হৈ গৈছে এইফালে এণ্ডিং ইয়াৰ পৰা মাথাৰিটো ষ্টাৰ্ট হৈছে উফ অ' বেটা তো গৈ থাকোঁ তো ভাল ৰাস্তা দি আহি আহি মজা ৰাস্তা দি আহি আহি এতিয়া আকৌ মাথাৰি গ্ৰেট এক্সপিৰিয়েঞ্চ উফ অৱস্থা বেয়া দাদা চকলেট হ'ব নেকি লোৱা ৱাটাৰফললৈ গাড়ী যাব নহয় ন যাব যাব দুমাইলমান হ'ব ঠিক আছে দাদা থেংক ইউ আহিছোঁ দূৰণি পাহাৰতে জীৱিকা বিচাৰোঁতে জীৱনে কিনো পালে মিঠা হাঁহিতি এৰি চহৰৰ বাটে ঘাটে আজি পথাৰে মাতে আজি পাহাৰে মাতে মাতে সেউজে ৰিঙিয়াই তো গাড়ীখনৰ ড্ৰাইভাৰজনে ক'লে এইফালে যাব লাগিব অ'কে আমি উঠোনটো এনেকুৱা একদম ওপৰলৈ উঠা ৰাস্তা এটাদি আহিছিলোঁ এতিয়া এইফালেদি যাওঁ অকণমান ভাল ৰাস্তা পাইছোঁহি মাথাইটো শেষ হ'ল কিবাকৈ পৰা মাথাইৰ পৰা আহি ফাইনেলি অকণমান ভাল ৰাস্তা এটা পাইছোঁ দোকান পোহৰা আছে ইটা পাৰি থকা ৰাস্তা উফ শান্তি পাইছোঁ দেই অকণমান আমি আহি থাকোঁতে নিতাই পুখুৰী তিনিআলিটো পাৰ হৈ
বলে ভাইটি এজন লগ পালো ভাইটি জনে আমাক কিবা কিয় কবা নেকি কোৱা মানে আটা আপুনি কিমান দূৰ সাইকেল মাৰিছে আমি প্ৰথম তোমাৰ লক্ষীমপুৰ পৰা আহি ডিব্ৰুগড় ষ্টে কৰিলোঁ 22 তাৰিখে ওলাইছিলোঁ তো ডিব্ৰুগড় পৰা আমি গলোঁ ডিগবৈ ডিগবৈ গৈ 23 তাৰিখে গলোঁ তো ডিগবৈ ডিগবৈ তোমাৰ দেহিংপাটকাই ফুৰি আমি গলোঁ মাৰ্ঘেৰিটা মাৰ্ঘেৰিটা তোমাৰ মিউজিয়াম চিউজিয়াম ইমান চাব নাপালোঁ যিমানখিনি চালোঁ চালোঁ তাৰপিছত তোমাৰ আহি ডিব্ৰুগড় থাকিলোঁহি আৰু আজি ডিব্ৰুগড় পৰা আমি শিৱসাগৰ গৈ আছোঁ তো শিৱসাগৰ পৰা যোৰহাট যাম যোৰহাটৰ পৰা কোনো এতিয়া প্লেনিং হোৱা নাই হয়তো গুৱাহাটী ফালে মাৰি দিম নহ'লে মাজুলী হৈ ঘৰত মাৰি দিম চাইকেল চাইকেল এতিয়া শিৱসাগৰ শিৱদৌলৰ ওচৰত আজি থাকিম তাত তো কাইলৈ শিৱসাগৰ ফুৰিম ইমানে আৰু দিয়া তোমাৰ নামটো কি মজা প্লেচ চাওক ইয়াত আহি অকণমান ৰখি দিলোঁ আমি চব পদুম ফুল ফুলি আছে একদম মজা লাগিছে মানে চাইকেলখন ৰখাই মেলি অকণমান আৰাম কৰি লৈছোঁ তো ফাইনেলি ডিমৌ চাৰিআলি আমি পাৰ হ'লোঁ ইয়াৰ পৰা 19 কিলোমিটাৰ আছে শিৱদৌললৈ তো গৈ থাকোঁ ৰাস্তাৰ আগত বহুত বেয়া আছে অকণমান দেই তো ফাইনেলি দিচাংঘাট নামটো শুনি আছিলোঁ তো দিচাংঘাট পাই গ'লোঁহি তো ফাইনেলি শিৱসাগৰত সোমালোঁ আমি ইয়াৰ পৰা বেছি কিলোমিটাৰ নাই শিৱদৌললৈ তো ইয়াৰ পৰা গৈ আমি নিখিলেশ ভাইটিৰ ঘৰত আজি ৰাতিটো থাকি কাইলৈ অলপ ফুৰিম তো ফাইনেলি নিখিলেশ ভাইটি আহি গ'ল থেংক ইউ থেংক ইউ এইফালে মাও আহি গ'ল তো এতিয়া নিখিলেশৰ টমটমৰ পিছফালে আমি গৈ আছোঁ মাও তাত বহি গৈ আছে আমি দুটা গৈ আছোঁ এইটো হৈছে বৰপুখুৰী বহুত ডাঙৰ এৰাউণ্ড কাইলৈ ৰাতিপুৱা দেখাম আমি গোটেইখিনি নেক্সট ব্লগত দেখা পাব আপোনালোকে তো আগত গৈ শিৱদৌলটো দেখিম আমি তো এইটো শিৱদৌলৰ বেক চাইডটো চাওক তো কাইলৈ নেক্সট ব্লগত ভালকৈ দেখামহি এতিয়া ৰাতি হৈ গ'ল এইটো হৈছে বিষ্ণু দৌল আৰু ইফালতো হৈছে শিৱদৌল চাওক নেক্সট ব্লগত মজাকৈ দেখামহি মজাকৈ একদম এতিয়া ৰাতি হৈ গ'ল আহি পাওঁতে পাওঁতে তো ফাইনেলি আহি পাই গ'লোহি এতিয়া বেক চেক খুলিম বেগ চেগ খুলি মেলি তো আজি ৰাতি ইয়াতে থাকিম কাইলৈ শিৱদৌল সকলোখিনি দেখাই আছোঁ কাইলৈ শিৱদৌল বৰপুখুৰী চব তো আজি বহুত আমনি লাগিছে ব্লগটো পিছত দেখা পাব সকলোখিনি অ'কে বাই বাই এতিয়া নিখিলেশৰ দেউতাকে আমাক পৰা নামঘৰ পৰা প্ৰসাদ আনি দিছে বহুত দিনৰ মূৰত খাইছোঁ দেই এইটো মিছ কৰিছিলোঁ এতিয়া যদি ভাদ মাহত নাম চলি আছে আমাৰ গাঁৱত মিছ কৰিছোঁ এতিয়া মজাকৈ ইয়াত খাম টেনচেণ্টৰি হৈ গ'ল শুই যাম আজি তাৰপিছত কিন্তু ফুচকা চুচকা খাই মেলি এতিয়া আমি ফাইনেলি মজাকৈ ভাত খাবলৈ ওলাইছোঁ এইফালে আমাৰ আজি ৰাতি খাজটো কি মাংস মই নামটো নকওঁ দেই আপোনালোকে কমেণ্ট বক্সত ক'ব আৰু এইফালে মাছটো কৈ দিছোঁ এইফালে মাছ এতিয়া পৰম তৃপ্তিয়ে খাই মেলি শুই যাম মজাকৈ অ'কে